চিনি পোৱা নাই, ৰঙা কৰি দিম। আৰু বাকী খাই যদি বাকী দিবই নোৱাৰ তেনেহ'লে খাৱ কিয়? বাপেৰে এখন ধৰমশলা খুলিছে, মুঠতে কৈ দিলোঁ দগা মাৰি ৰঙা কৰি দিম। অ' তাৰপাছত ৰঙা ঘৰৰ ভাত খাবিগৈ? খালেও খাম হৰকাইদেউ, টকা আশীটাহে বুজিছনে? ইমান দিনৰ পৰা কৈ আছোঁ বোলো টকাকেইটা দে, এই দোকানখন চলাবলৈ দিগদাৰ হৈছে, নাই মন কাণেই নাই। সন্ধিয়া পানীটোপাৰ কাৰণে কিন্তু ঠিকেই যোগাৰ হয়। হেৰৌ, এতিয়া হেম্বেলিয়াই থাকিবিনে নে নামঘৰলৈকো এপাক মাৰিবি? বাকী ৰাইজটো চব গ'লেই। আৰে এইবাৰ বোলে ভাওনা মঞ্চত বোলে একেবাৰে আটক ধুনীয়াকে পাত। আৰে তহঁতেই যদি আগভাগ নল, হেৰৌ এখন ভেকু ভাওনা হ'বগৈ আৰু, বুজিছ? অঁ তই তেতিয়াহ'লে তাতে অকণমান বহ, মই হাতকৈ দোকানখন বন্ধ কৰি লওঁ। অঁ সোনকালে বন্ধ কৰ, সোনকালে বন্ধ কৰ, আজি আকৌ সেই ভাওবিলাকো বিলাব লাগিব নহয়, বুজিছ? অ' নেত্ৰদা, খিচিৰিটো হ'লে কাঁহী এখন দে, মাৰি লওঁ। কাঁহি? মই আকৌ হাঁহি কেলে মাৰিম দি? হেই, তোক কাঁহীত খিচিৰি দিবলৈ কৈছোঁ। আও তই বৰ খাওঁ খাওঁকৈ থাক দেই, নোৱাৰো দিব, পাৰ্মিশ্যন লাগিব। অঁ ভোক লাগিলে তোক খামে, দস্তুমত বৰঙণি দিছোঁ। তোক ভাওটো ঠিকেই দিছে, বান্দৰ নিচিনা এনি টাইম খালি খাওঁ খাওঁকৈ থাক। পকাৰী বজ্ৰসেনৰ মৰণ ভেল্ল। তই বোলে তাৰ দোকানত আঁহিটা দিবলৈ আছে, সেইকেইটা নিদিয়ালৈকে সিবিলাক নামৰে, বুজিছ? চাৰি কৰি চাৰি কৰি
নিদিয়ালৈকে হামো মৰিব নাহি। হয় দি দে দি দে, নহ'লে মানিজ্যত চব যাব। দি দে দি দে দি দে দি দে। চাৰি কৰি চাৰি কৰি নিদিয়ালৈকে হামো মৰিব নাহি। চি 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 চি, তোৰ তাক খিচিৰিকণৰ কাৰণে এনেকে ডবা ডুবি লাগনে? মোৰ মূৰটোকে খা। অমুকে গোবৰ নাখাওঁ, তাতে সাৰ নাইকিয়া গোবৰ। ঐৰে দুষ্টুমতি লোভী অসুৰ, এইবাৰ হাম দুহাক অৰ্থবান আৰু। চাৰি কৰি চাৰি কৰি নিদিয়ালৈকে হামো মৰিব নাহি। মৰ